মোৰ ল'ৰাটো আজি পাঁচ ছমাহ এক্সিডেণ্ট হৈছিলে এক্সিডেণ্টত ইয়াত চিকিৎসা কৰিলোঁ নগাঁৱত কৰিলোঁ নিদানত কৰিলোঁ গুৱাহাটীত কৰিলোঁ কৰিলো মোৰ ল'ৰা কোনো ভাল নহ'ল নোহোৱাত পাটনালৈ দি পঠিয়াল লেখি দিলে তালৈ পঠিয়ালো পঠিয়াই মাটি বাৰী গোটেই সা সম্পত্তি তাৰ লগত গুচি গ'ল এতিয়া ডেৰ লাখ টকা হোৱা দুখ নোহোৱা দুখত মোৰ ল'ৰাটো তাত চিকিৎসা গোটেই কোম্পানীত হৈ গ'ল এতিয়া মোৰ ল'ৰাটোক আনি দিব লাগে মই হিমন্ত চাহ মুখ্যমন্ত্ৰীলৈ মই আবেদন কৰিছো মোৰ যাতে লৰাটোক আনি পেলাই ঘৰত চঞ্জাই দিয়েহি বহিৰাজ্যৰ পৰা আপোনাক মই সেইটোকে ধন্যবাদ দিছো আপোনাৰ চৰণত ধৰি মাতিছো মোৰ লৰাটোক আপুনি যেনে তেনে মোক বুকলে চপাই দিয়ক ছাৰ আপোনাৰ ভাগিনীয়েক মোক আনি দিয়ক ল'ৰাটোক তাৰ ঘৈণীয়েক আছে দেৰ বছৰীয়া ছোৱালী এজনী আছে সাত বছৰীয়া ছোৱালী এজনী মোৰ বুকত আছে আজি তিনিমাহকে পাটনাত আছে মই পইচা অসুবিধা তাক আনিব পৰা নাই আৰু মোৰ লৰা আজি এসপ্তাহে খোৱা বোৱা একো কৰা নাই ঘৰলৈ অহা কথা ফালে ডক্তৰ তাক তাক ডাক দিছে পইচা লৈ আহ ঘৰৰ পৰা পইচা দি পেলাই তই এপা ৰিলিজ লৈ গুচি যা ছাৰ এতিয়া মোৰ পইচা নাই দেখি মোৰ লৰাও আজি এসপ্তাহে খোৱা বোৱা একো নাইকিয়া ইয়াত মই মাক বাপেক পাগল হৈ ফুৰিছোলৈ গৈছো পইচা বিচাৰি তলে গৈছো পইচা বিচাৰি আপোনাক অনুৰোধ কৰিছো যাতে মোৰ ল'ৰাটোক চাপাই দিয়ক ল'ৰাটো এক্সিডেণ্ট হৈছিলে মোৰ বিপ্লৱ দাসতে হৈছে হাতীঘৰত হাতীঘৰত আপোনাৰ আজি পাঁচ মাহ হৈ গ'ল বিষয়টো মানে পৰিলে ইয়াত আপোনাৰ ধৰি লওক ৰং ট্ৰিটমেণ্ট কৰিলে ঘৰতে আপোনাৰ নগা নিদানত কৰিলো নগা চিভিলত গুৱাহাটী জি এম চি লৈ লিখিলে তাত দেখুৱালো ক'তো চিট নিদিলে নিৰা বিনিময়ত মই ল'ৰাটোৰ ভৰিটো দেখি দেখি লাষ্ট টাইম চিন্তা কৰিলোঁ যি হয় হ'ব মানে আপোনাৰ পাটনালৈ পাটনা পিছত এতিয়া চিকিৎসাটো কমপ্লিট ক্লিয়াৰ কৰিলোঁ কিন্তু আপোনাৰ ধৰি লওক এতিয়া মোৰ আনিবলৈ পইচা নাই আৰু দ্বিতীয় ল'ৰাটোলৈ আপোনাৰ ঢেৰ পইচা খৰচ হ'ল পাঁচ লাখ ছয় লাখ টকাৰ ওপৰত গুচি গ'ল মোৰ মাটি বাৰী কমপ্লিট আনিবলৈ মেক্সিমাম দেৰ লাখ এক লাখ ষাঠি হাজাৰ টকা মোক প্ৰয়োজন এতিয়া তাকে অসমৰ মুখ্যমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰীলৈ চাহলৈ মই এইটোৱে নিবেদন কৰিছো যাতে মোৰ ল'ৰাটোক ঘূৰাই নিদিয়ে